মই পিজু হাজৰিকা কি কৰা চাইল কি কৰা চাইল কি কৰা চাইল মইতো ভয় খোৱা মানুহ নহয় মই ক্ষমা নুখুজো তেখেতে কি কৰিব মই চাইল এওঁলোকৰ ওচৰত জেহাদীৰ ওচৰত জেহাদীৰ সমৰ্থকৰ ওচৰত কেতিয়াও ক্ষমা নুখুজে করিমুদ্দিন বৰভূঞাক যদি মই ক্ষমা খুঁজিব লাগে আমিনুল ইসলামক যদি মই ক্ষমা খুঁজিব লাগে রফিকুল ইসলামক যদি ক্ষমা খুঁজিব লাগে তাত জীয়াই থাকতকৈ মৰি যোৱা ভাল আৰু মই আকৌ কওঁ মই মোৰ নহয় মই নকৰোঁ মোৰ চৈধ্য গোষ্ঠীও এওঁলোকৰ ওচৰত জেহাদীৰ ওচৰত জেহাদীৰ সমৰ্থকৰ ওচৰত কেতিয়াও ক্ষমা নুখুজে মই পিজু হাজৰিকা মোৰ পুত্ৰ মোৰ চৈধ্য গোষ্ঠীও নকৰে মই দৃঢ়ভাৱে বিশ্বাসী চৈধ্য গোষ্ঠী শব্দটো তেখেতলোকে জানে নাজানে নাজানো কাৰণ তেওঁলোকৰ ভাষা সংস্কৃতি বেলেগ চৈধ্য গোষ্ঠীও নকৰে মোৰ আত্মাও নকৰে মোৰ ল'ৰাও নকৰে মোৰ পৰিয়ালেও নকৰে কি কৰা চাই লওঁ যি কৰে কৰক যি কৰে কৰক তেওঁলোকে যি কৰক মইতো ভয় খোৱা মানুহ নহয় মই আকৌ কৈছোঁ আমি ভয় খোৱা মানুহ নহয় অনিয়ন্ত্ৰিত আন্দোলন জেহাদী নহয় যাতে সেইটো কিন্তু চাই থাকিম করিমুদ্দিন বৰভূঞাই যে কৈছে অনিয়ন্ত্ৰিত আন্দোলন বা আক্ৰমণ বা কি আন্দোলন সেইটো কিন্তু জেহাদীৰ কাৰ্যকলাপ হ'ব নোৱাৰিব কঠোৰ হাতেৰে দমন কৰিম করিমুদ্দিন বৰভূঞাক যদি মই ক্ষমা খুজিব লাগে আমিনুল ইসলামক যদি মই ক্ষমা খুজিব লাগে রফিকুল ইসলামক যদি ক্ষমা খুজিব লাগে তাত জীয়াই থাকতকৈ মৰি যোৱা ভাল আৰু মই আকৌ কওঁ মই মোৰ নহয় মই নকৰোঁ মোৰ চৈধ্য গোষ্ঠীও এওঁলোকৰ ওচৰত জেহাদীৰ ওচৰত জেহাদীৰ সমৰ্থকৰ ওচৰত কেতিয়াও ক্ষমা নুখুজে মই পিজু হাজৰিকা মোৰ পুত্ৰ মোৰ চৈধ্য গোষ্ঠীও নকৰে মই দৃঢ়ভাৱে বিশ্বাসী চৈধ্য গোষ্ঠী শব্দটো তেখেতলোকে জানে নাজানে নাজানো কাৰণ তেওঁলোকৰ ভাষা সংস্কৃতি বেলেগ চৈধ্য গোষ্ঠীও নকৰে মোৰ আত্মাও নকৰে মোৰ ল'ৰাও নকৰে মোৰ পৰিয়ালেও নকৰে কি কৰা চাই লওঁ যি কৰে কৰক তেওঁলোকে যি কৰক মইতো ভয় খোৱা মানুহ নহয় মই আকৌ কৈছোঁ আমি ভয় খোৱা মানুহ নহয় অনিয়ন্ত্ৰিত আন্দোলন জেহাদী নহয় যাতে সেইটো কিন্তু চাই থাকিম করিমুদ্দিন বৰভূঞাই যে কৈছে অনিয়ন্ত্ৰিত আন্দোলন বা আক্ৰমণ বা কি আন্দোলন সেইটো কিন্তু জেহাদীৰ কাৰ্যকলাপ হ'ব নোৱাৰিব কঠোৰ হাতেৰে দমন কৰিম করিমুদ্দিন বৰভূঞাক যদি মই ক্ষমা খুজিব লাগে আমিনুল ইসলামক যদি মই ক্ষমা খুজিব লাগে রফিকুল ইসলামক যদি ক্ষমা খুজিব লাগে তাত জীয়াই থাকতকৈ মৰি যোৱা ভাল আৰু মই আকৌ কওঁ মই মোৰ নহয় মই নকৰোঁ মোৰ চৈধ্য গোষ্ঠীও এওঁলোকৰ ওচৰত জেহাদীৰ ওচৰত জেহাদীৰ সমৰ্থকৰ ওচৰত কেতিয়াও ক্ষমা নুখুজে মই পিজু হাজৰিকা মোৰ পুত্ৰ মোৰ চৈধ্য গোষ্ঠীও নকৰে মই দৃঢ়ভাৱে বিশ্বাসী চৈধ্য গোষ্ঠী শব্দটো তেখেতলোকে জানে নাজানে নাজানো কাৰণ তেওঁলোকৰ ভাষা সংস্কৃতি বেলেগ চৈধ্য গোষ্ঠীও নকৰে মোৰ আত্মাও নকৰে মোৰ ল'ৰাও নকৰে মোৰ পৰিয়ালেও নকৰে কি কৰা চাই লওঁ যি কৰে কৰক তেওঁলোকে যি কৰক মইতো ভয় খোৱা মানুহ নহয় মই আকৌ কৈছোঁ আমি ভয় খোৱা মানুহ নহয় অনিয়ন্ত্ৰিত আন্দোলন জেহাদী নহয় যাতে সেইটো কিন্তু চাই থাকিম করিমুদ্দিন বৰভূঞাই যে কৈছে অনিয়ন্ত্ৰিত আন্দোলন বা আক্ৰমণ বা কি আন্দোলন সেইটো কিন্তু জেহাদীৰ কাৰ্যকলাপ হ'ব নোৱাৰিব কঠোৰ হাতেৰে দমন কৰিম।